আজি বনাবলৈ গৈ আছো হাঁহ মাংস ড্ৰাই ফ্ৰাই ঢেকীয়াৰ লগত। আমাৰ এইফালে হাঁহ মাংস ড্ৰাই ফ্ৰাইটোক হাঁহৰ খৰলি বুলিও কোৱা হয়। তেনেহ'লে আহক আমি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। Hello everyone, welcome to my channel. This channel is all about delicious recipes and fun cooking tips. Whether you are a pro in the kitchen or just starting out, there is something for everyone. So let's begin this video journey together. এয়া হাঁহ মাংস ধুই মেলি মই আলু আৰু পিঁয়াজ কাটি লৈছোঁ। লগত মই এয়া মছলা হিচাপে দিছোঁ জিৰা ধনিয়া মিক্স পাউডাৰ আৰু জলকীয়া পাউডাৰ। লগত মই এয়া পিঁয়াজ অলপমান দি লৈছোঁ। পিঁয়াজ অলপমান দি মই এতিয়া হালধি সৰু চামুচেৰে 1 চামুচ আৰু অলপমান আদা ৰচুনৰ পেষ্ট দি ভালদৰে বস্তুখিনি হাতেৰে মিহলি কৰি ল'ম। অলপমান টাইম ভালদৰে হাতেৰে মিহলি কৰি লোৱাৰ পিছত আনফালে মই কেৰাহীখনত অলপমান তেল গৰম হ'বলৈ দি পিঁয়াজ দুটুকুৰামান দি লৈছোঁ। পিঁয়াজখিনি অলপমান আধা ফ্ৰাই হওঁতে মই তাত হাঁহ মাংসখিনি দি লৈছোঁ। এতিয়া 1-2 মিনিটমান হাঁহ মাংসখিনি ভালদৰে লৰাই ল'ব লাগিব। 1-2 মিনিটমানৰ পিছত পৰিমাণ অনুযায়ী অলপমান নিমখ দি ল'ব লাগিব আৰু নিমখ দি হাঁহ মাংসখিনি হেতাৰে বহুত সময় লৰাই ল'ব লাগিব। যেতিয়ালৈকে আপোনাৰ হাতখন নিবিষায় তেতিয়ালৈকে লৰাব লাগিব, তেতিয়াহে আচলতে মাংসখিনি সোৱাদ হ'ব। মাংসখিনি অলপ সময় লৰাই হৈ যোৱাৰ পিছত মই ইয়াত যোনখিনি আলু কাটি লৈছোঁ আলুখিনি মই দি পিনি পুনৰ ভালদৰে লৰাই ল'ম। মাংসৰ পৰা অলপ গাৰ পানী ওলাইছে। এতিয়া মই ঢাকনখন মাৰি অলপ সময় সিজিবলৈ দিম। এতিয়া জলকীয়া 5টা দুফালকৈ দি মই লং দালচেনি ইলাচি পাউডাৰ অকণমান থেতেলিয়াই লৈছিলোঁ গৰম কৰি, সেইখিনি দি লৈছোঁ। লগত মই আদা ৰচুনৰ পেষ্টটো দি লৈছোঁ আৰু দি পিনি ভালদৰে বস্তুখিনি মিহলি কৰি মই অলপ সময় সিজিবলৈ দিম। মাংসখিনি যেতিয়া আলুখিনি ভালদৰে সিজি যাব তেতিয়া মই কুটি থৈ দিয়া এইখিনি ঢেকীয়া দুডালমান ইয়াত মই অলপ দি ল'ম। ঢেকীয়া দুডালমান দিয়াৰ পিছত অলপ সময় হেতাখনেৰে ভালদৰে সকলো মিহলি কৰি পিনি অলপ সময় থৈ দিব লাগিব ঢাকনখন মাৰি। এয়া মোৰ হাঁহ মাংসখিনি ৰেডি হৈ গৈছে। কি ধুনীয়া লাগিছে দেখিবলৈ, হাঁহৰ গাৰ পৰা তেলো ওলাইছে। বনাই থাকোঁতে আচলতে কেতিয়া হ'ব আৰু কেতিয়া খাম যেনহে লাগিছে। এয়া চাওক কি ধুনীয়া লাগিছে দেখিবলৈ। হাঁহ মাংস সাধাৰণতে কোমোৰাৰ লগতো খোৱা হয়, কোমোৰাৰ লগত খালে বেছি ভাল লাগে আৰু ঢেকীয়াৰ লগতো খালে ড্ৰাই ফ্ৰাই কৰি খালে বহুত ভাল লাগে। আপোনালোকে বাৰু কিহৰ লগত খাই মোক নিশ্চয় জনাব। আজিলৈ আহোঁ, বাই। Thank you for watching. Make sure to subscribe and hit the notification bell so you don't miss any new videos.